यार उठी के ने एने को तर भाव मतलब तक की कम तक की कोई के ने तक मतलब हेरी कोई एने को तर भाव हुई से आई से साई से घुरी से आलू कोई ऐसा मैं एटू दिन हेटू दिन हेटू दिन आमी एटू हमेशा हमादान कोई कि बीक ऐता जीरो आसे बीक ऐता जीरो आसे बीक ऐता जीरो आसे निजुक्त विधायक है देखे थे कोई सील इलेक्शन में हमें और जब मौय आपने लोगों पर बेटर दौरे काम करी बेटर काज कोई बेटर काज बोले एक बेटर हंगार तू बिसारी देखे थे काम करो देखे नवनिजुक्त विधायक आई से देखो तो बहुत बार पुआ हुई से पुआ सत्तो माने बोरी दिया ना ডেকা লড়া আগলে আরো আগবাড়ি যাওক আমি সদায় এতিয়াও আছো আগলে থাকিম কিন্তু বেটা কথা লড়া বলে লড়া সন্তান বলে যেখানে কইছে কই থৈ গেছে ইলেকশনের সময় সেই প্রতিশ্রুতি দিয়া মতে কাম করে যাও এটা কি তেখেতকলে দেখা নাপায় নাকি যে আপনার বেটা বলে যে কইছে আপনার চাচা বেঠা বা ভাই খানা করব এইখানে কথা লক্ষ্য করত তেতিয়াহে বুঝিবাম হয় সচা অর্থত তেখেতে এই রাইজন লড়া বলে তেতিয়াহে দাবি করিব পারিব যদি এই সৰু সৰু কামবিলাক কামটো সৰু কিন্তু ইয়াৰ যি তাৎপৰ্যটো বহুত ডাঙৰ সেই সৰু সৰু কামবিলাক কৰি তেখেতে আমাক ৰাইজক সহায় সহযোগিতা কৰক আমাক সুস্থ থাকিবলৈ দিয়ক এই সমস্যাটো সমাধান কৰি মই অকলে কৰা নাই মোৰ বন্ধুবৰ্গক এই চেগতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকল বন্ধুৱে মোক সহায় কৰিছিল এই কামটো কৰাত আপোনালোকৰ চেনেলৰ জৰিয়তে অসমবাসী তথা মোৰ বন্ধুসকলক মই ধন্যবাদ জনাইছোঁ লগতে মই আনন্দিত হৈছোঁ এই কামটো আজি অপেনিং কৰি উঠি তেখেতসকলক বাৰম্বাৰ মানে অৱগত কৰা হৈছিল কিন্তু তেখেতসকলে সদায় জনাইছিল আমাৰ ফাণ্ডত পইচা নাই এনেকুৱাকে জনাইছিল এনে বিধায়কক অৱগত কৰিছিল মানে বিধায়কক কৰাইছিলোঁ বিধায়ক কোন আমাৰ আশ্ৰাফুল হোসেন ডাঙৰীয়া বিধায়ক নতুন নৱনিযুক্ত বিধায়ক কি কয় তেখেতে তেখেতো কৈছিল নাই ভাল স্কিম আহিছে বুলি ইয়াৰ পিছত সেইটো দি মানে ভালকৈ কৰিব কিন্তু আমি কৈছিলোঁ যে নাই ভালটো আহক কিন্তু জাষ্টে চলাৰ কাৰণে মানুহক সুবিধা কৰি দিয়ক যাত্ৰীসকল কেনেকুৱা অসুবিধাৰ সৃষ্টি হৈছিল যাত্ৰীসকলৰ মাজত বহুত অসুবিধাৰ সৃষ্টি হৈছিল এনেকুৱা অসুবিধাৰ সৃষ্টি হৈছিল ইয়াত ক'তো মানে এই যিখিনি ঘৰ দেখা পাই আছে আপোনালোকে এই আশে পাশে থকা এওঁলোকৰ সেনেকুৱা পৰ্যাপ্ত পৰিমাণৰ লেট্ৰিন বাথৰুম নাই বহুত অসুবিধা পাইছিল যাত্ৰীসকলে যথেষ্ট আনন্দিত হৈছে কামটো দেখা পায় এতিয়া এইখন ব্যৱহাৰ কৰিব পাৰিব ইয়াত টিউবৱেল এখনো দিয়া হৈছে দমকলো দিয়া হৈছে ইয়াত শৌচ পেচাব কৰি তাতে দমকলত যায় মুখ হাত ধুই যাব পাৰিব মানুহ ইয়াত তো দৈনিক তো 8,000-10,000 মানুহ আপ ডাউন হয় কিন্তু ইয়াত আগতে কৰিব লাগিছিল চৰকাৰে কৰিব লাগিছিল লোকেল প্ৰতিনিধিসকলে কৰিব লাগিছিল কিন্তু কৰা নাই ইয়াৰ আগত নাই মই মোৰ 40 বছৰ বয়স হৈছে কিন্তু মই দেখা নাই জল পৰিবহণ বিভাগক অৱগত কৰাইছিলোঁ কিন্তু এওঁলোকেও চকু দিয়া নাই আঁচনি ধৰা নাই কিন্তু এইবাৰ শুনি আছোঁ আঁচনি ধৰিছোঁ বুলি শুনিছোঁ এতিয়া যদি বাস্তৱত ৰূপায়িত কৰে তেতিয়াহে বুজি পাম যে নাই সঁচাই কৈছে কথাখিনি চৰকাৰক এইখিনিয়ে মানে অনুৰোধ জনাই থৈ যাওঁ এইখিনিতে চৰকাৰ তথা আমাৰ লোকেল প্ৰতিনিধি এম পি আছে এম এল এ আছে আৰু প্ৰতিনিধি আছে জিলা পৰিষদৰ সদস্য আছে মেম্বাৰ আছে প্ৰেচিডেণ্ট আছে সকলোকে মই এইটোৱেই অনুৰোধ কৰোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে তেখেতসকলে যাতে পকী শৌচাগাৰ নিৰ্মাণ কৰি এই মানুহখিনিক যাতে সুস্থ এটা পৰিৱেশ দিয়ে সুস্বাস্থ্যকৰভাৱে মানুহক চলা ফিৰা কৰাৰ কাৰণে সুবিধা কৰি যাতে দিয়ে মই এইখিনি অনুৰোধ জনাম মই কাকো তুচ্ছত আশ্লীলতাও কৰিবলৈ অহা নাই ইয়াত মই জাষ্টে মানুহক ন্যূনতম এটা সুবিধা কৰি দিছোঁ মই নহয় মোৰ বন্ধু বান্ধৱে সহায় নকৰিলে মই এইখিনি কৰি দিব নোৱাৰিলোঁহেঁতেন তে আমাৰ নৱৰ